নতুন আমাৰ প্ৰক্ৰিয়াটোত ব্লক সমূহৰ ভেৰিফিকেশ্যন দৰকাৰ হৈছিল, জিলা সমূহৰ ভেৰিফিকেশ্যন দৰকাৰ হৈছিল। গতিকে আবেদনকাৰীৰ এপ্লিকেশ্যনবিলাক ব্লকত পেণ্ডিং হৈ থাকে, জিলাত পেণ্ডিং হৈ থাকে, কিন্তু তেওঁলোকৰ ভেৰিফিকেশ্যন কৰিব লগা বিষয়খিনি শিক্ষা হেতুত উপলব্ধ। গতিকে শিক্ষা হেতুৰ লগত আমি লিংক কৰাই দিছোঁ দুয়োটা এপ। এতেকে এতিয়া আবেদনসমূহ জিলালৈ নাযায়, ব্লকলৈ নাযায়, কেন্দ্ৰীয়ভাৱে শিক্ষা হেতুৰ তথ্যৰ আধাৰত সেইখিনি ভেৰিফিকেশ্যন হ'ব। আৰু শিক্ষা হেতুত সকলোবিলাক শিক্ষক, কোনোবা শিক্ষকে যদি তাত যদি ৰেজিষ্টাৰ কৰা নাই, এটেণ্ডেঞ্চ দিয়া নাই, তেওঁ ট্ৰেঞ্চফাৰো বিচাৰিব নোৱাৰিব। ইয়াৰ কাৰণে চৰকাৰৰ ৰুল আছে, আইন আছে, আছাম ফাইনেন্সিয়েল ৰুল এণ্ড বাজেট মেনেজমেণ্ট এক্ট আছে, আৰু সেই একমতে বিধিমতে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। আৰু বাকী হাইকোৰ্ট মহামান্য আদালতে যি নিৰ্দেশ দিয়ে সেই নিৰ্দেশ আমি পালন কৰিম। নতুন আমাৰ প্ৰক্ৰিয়াটোত ব্লকসমূহৰ ভেৰিফিকেশ্যন দৰকাৰ হৈছিল, জিলাসমূহৰ ভেৰিফিকেশ্যন দৰকাৰ হৈছিল। গতিকে আবেদনকাৰীৰ এপ্লিকেশ্যনবিলাক ব্লকত পেণ্ডিং হৈ থাকে, জিলাত পেণ্ডিং হৈ থাকে, কিন্তু তেওঁলোকৰ ভেৰিফিকেশ্যন কৰিব লগা বিষয়খিনি শিক্ষা হেতুত উপলব্ধ। গতিকে শিক্ষা হেতুৰ লগত আমি লিংক কৰাই দিছোঁ দুয়োটা এপ। এতেকে এতিয়া আবেদনসমূহ জিলালৈ নাযায়, ব্লকলৈ নাযায়, কেন্দ্ৰীয়ভাৱে শিক্ষা হেতুৰ তথ্যৰ আধাৰত সেইখিনি ভেৰিফিকেশ্যন হ'ব। আৰু শিক্ষা হেতুত সকলোবিলাক শিক্ষক, কোনোবা শিক্ষকে যদি তাত যদি ৰেজিষ্টাৰ কৰা নাই, এটেণ্ডেঞ্চ দিয়া নাই, তেওঁ ট্ৰেঞ্চফাৰো বিচাৰিব নোৱাৰিব। ইয়াৰ কাৰণে চৰকাৰৰ ৰুল আছে, আইন আছে, আছাম ফাইনেন্সিয়েল ৰুল এণ্ড বাজেট মেনেজমেণ্ট এক্ট আছে, আৰু সেই একমতে বিধিমতে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। আৰু বাকী হাইকোৰ্ট মহামান্য আদালতে যি নিৰ্দেশ দিয়ে সেই নিৰ্দেশ আমি পালন কৰোঁ।